নমস্কাৰ মই বৰ্ণালী আপোনালোক সকলোকে পুনৰবাৰ মোৰ ইউটিউব চেনেলৰ অন্য এটি ব্লগ ভিডিঅ'লৈ স্বাগতম জনাইছোঁ আৰু আজি একচুৱেলি মই কোনো ধৰণৰ মানে বিয়া বা জন্মদিন বা উৎসৱ পাৰ্বণক লৈ একো তেনেকুৱা ব্লগ মানে বনাম বুলি লৈ অহা নাই আজি ভিডিঅ'টো জাষ্ট এনে নিজে অলপ কিবা আপোনালোকৰ লগত কথা পাতিম বা কথা শ্বেয়াৰ কৰিম বুলি আহিছোঁ এয়া পিছফালে আহিছিলোঁ কাপোৰ অলপ ধুই দিছিলোঁ মানে মায়ে সেইখিনি বাৰু ওলোটাই দিছে মই এনে চাব আহিলোঁ অলপ শুকাইছেনে নাই আৰু অলপ কাপোৰ ধুব আছে সেইখিনিও ধুব আহি গ'লোঁ তো মানে এনেই অলপ কিছুমান কথা পাতোঁ বুলি আহিলোঁ আৰু বাকী আপোনালোকে ভিডিঅ'সমূহ কেনেকুৱা পাই চাই সেইবিলাক মাজে সময়ে জনাবচোন অলপ কমেণ্ট চমেণ্ট কৰি তেতিয়াহে গম পাওঁ আৰু আৰু কিছুমানে যে মোক পইচা পাওঁনে নাই সেইটো সুধিছিলে এইটো বাৰু মই যোৱাকালি ক্লিয়াৰ কৰি দিলোঁ যোৱাকালি কৈ দিলোঁ যে তেনেকুৱা একো হোৱা নাই মোৰ হ'ব নিশ্চয় পাম আপোনালোকৰ আশীৰ্বাদ যদি থাকে আৰু এনেকৈ যদি সদায় চাপৰ্ট দি যায় এতিয়ালৈকেতো সদায় আপোনালোকৰ মোৰ ফ্ৰেণ্ড চাৰ্কুল হওক বা মোৰ ৰিলেটিভছ হওক সকলোৰে পৰাই এতিয়ালৈকে ধুনীয়া ছাপৰ্ট পাই আছোঁ বা আপোনালোকে ধুনীয়াকৈ মোক চাপৰ্ট দি আছে মই ইমান একো ভাল ভিডিঅ' দিব পৰা নাই যি পাৰিছোঁ তাকেই দিছোঁ তাতে আপোনালোকে মোক চাপৰ্ট দিছে সেয়াই মোৰ কাৰণে বহুত যথেষ্ট বা বহুতখিনি সাহস পাইছোঁ সেয়াই আৰু মনটোত ভাল লাগে বেলেগনো আৰু তাঁত বাদে কি আৰু কিন্তু ইউটিউব জাৰ্ণিটো ইমানো ইজি নহয় বাকী ফাৰ্ষ্ট যেতিয়া ষ্টাৰ্ট কৰিব লৈছিলোঁ মানে কিছুমানে মোক নিজে কৈছিল যে তই ইমানখিনি কাম গাঁৱত যিবিলাক কৰি থাক সেইবিলাক দেখি মানে ভাল লাগে সেইবিলাকেইতো ইউটিউবত দেখাই ন তো সেইবিলাক তই ভিডিঅ' কৰি নেদেখা কিয় ভাল লাগিব তেনেকৈ কিছুমানে কৈছিল মোক আগতে আৰু মোৰ নিজৰো ইচ্ছা আছিল বেলেগৰ ভিডিঅ'বিলাক চালে ভাবোঁ আমি যিবিলাক কাম কৰোঁ পথাৰত যাওঁ কিবা কৰোঁ ঘৰত যিখিনি কৰোঁ সেইবিলাকেতো দেখাই থাকে ন ভিডিঅ'ত তো ভাবোঁ ময়োতো দিব পাৰোঁ ভিডিঅ' এনেকৈ বনাই কিন্তু সাহস নাছিল এতিয়াও মোৰ মানুহৰ আগত ভিডিঅ' বনাব বহুত লাজ লাগে বহুত মানে লাজ লাজ কৰি কিছুমান ভিডিঅ' বনাওঁ বা সেইবাবে বেছিভাগ মানে ভিডিঅ' মই ভয়ছোঁ পাৰে আৰু বাট এতিয়া অলপ সাহস হ'ল আৰু সেইটো সময়ত যেতিয়া ভাবিছিলোঁ ভিডিঅ' বনাম কিছুমানৰ আগত কোৱা যায় নহয় আগতে যে মই এইটো কাম কৰিব খুজিছোঁ কেনেকুৱা হ'বনো বা কি কৰোঁ ভাবি পোৱা নাই তেনেকৈ ময়ো সেইটো সময়ত কৈছিলোঁ যে মোক আমোকে সেইদিনাখন ক'লে ভিডিঅ' দিয়া কৰ বা মোৰ নিজৰো ইচ্ছা যায় এতিয়া কি কৰোঁ ভাবি আছোঁ তেনেকৈ ক'লে মানে আমাৰ ওচৰৰে কিছুমানে মোক মানে কৈছিল আৰু এই তোমাৰ ইমান সহজ বুলি ভাবিছা নেকি তুমি লাখ লাখ ছাবস্ক্ৰাইবাৰ হ'ব লাগিব এইটো হ'ব লাগিব সেইটো হ'ব লাগিব চাব লাগিব মানুহে তাৰপাছতহে এনেকৈ আৰু নহয় ন ত তেতিয়া মই ডাউন হৈ গৈছিলোঁ দেই কিন্তু এতিয়া কথাটো ভাবিলে মোৰ হাঁহি উঠে যে মানুহে কি ভাবে নেকি যে কেৱল পপুলাৰিটিৰ কাৰণে বা টকা পইচাৰ কাৰণে কেৱল ইউটিউবটো আৰম্ভ কৰে সকলোৱে কিছুমানে কৰে বাৰু সেইটো লৈয়ে কিন্তু সকলোৰেতো সেইটো নহয় ন এতিয়া মই নাচি ভাল পাওঁ নাচাৰ ভিডিঅ' মই এনেও দিব পাৰোঁ বা মই ভিডিঅ'ত কথা কয় বা ভিডিঅ' বনাই ভাল পাওঁ কিছুমান ভিডিঅ' সাঁচি ৰখাৰ কাৰণে ইউটিউবত দি দিওঁ আৰু তেনেকুৱা হয়তো তেখেতসকলে বা তেওঁলোকে ভাবিব পাৰে তেনেকৈ যে এইটো কাৰণে পপুলাৰিটিৰ কাৰণে বা পইচাৰ কাৰণে বুলি কিন্তু কথাটো তেনেকুৱা নহয় আচল সেইটো গ'ল ইউটিউবৰ কথাটো গ'ল তাৰপাছতো যোনে যি ক'লেও মই ভয় ভয় কৰিম মানে ভাবি ভাবি বহুত লাহে লাহে চিন্তা কৰি ভিডিঅ' দিয়া কৰিলোঁ আৰু সেইটো হৈ গ'ল ষ্টাৰ্টিং বাকী তাৰ আগত কিছুমান সময় মই যেতিয়া ডিগ্ৰী শেষ কৰি ঘৰত আছিলোঁ তেতিয়া মানে ইণ্টাৰভিউ দিছিলোঁ বহুত বহুত ইণ্টাৰভিউ দিছোঁ মই বহুত মানে কি আৰু মোতকৈ আৰু বহুত দিয়ে আৰু মানুহে কিন্তু মই ধৰক প্ৰথম এ বি ইউ বি পুলিচত আছাম পুলিচত দিলোঁ তাৰপাছত দিলোঁ মই আপোনাৰ কামাণ্ডত কামাণ্ডো অকাম্ড এবাৰেই দিছোঁ আৰু আছাম পুলিচ দিলোঁ তাৰপিছত এছ আই দিলোঁ প্ৰথম এ বি ইউ বিত মই ৰানিং কৰিছিলোঁ আছাম পুলিচত তেতিয়াও মানুহে বহুত কৈছিল যে এইটো চেহেৰা লৈ ৰানিং কৰিব যাওঁ আৰু যেতিয়া ধৰক ফিল্ডত লগৰবিলাক লগ পালে ভিডিঅ' তেতিয়া ৰিলচটো বহুত চলে তো ৰিলচ মানে বনোৱা যায় দুই এটা ৰানিং কৰি উঠি অকণমান সময় ৰেষ্ট লোৱা যায় বা অকণমান সময়ত লগৰ লগত কথা বতৰা হ'লে সেইখিনি সময়ত ভিডিঅ' বনোৱা যায় তো তাতো মানুহে মানে কৈছিল এই ফিল্ডত কি ভিডিঅ' বনাব যোৱা তুমি তাৰপাছত তাৰমানে ফিল্ডত গৈ ভিডিঅ' বনাই থাকিলে ক'তনো ৰানিং পাছ কৰিবা তেনেকুৱা আৰু কথাবিলাক শুনো সেইটো সময়ত শুনি থৈ দিওঁ একো মানে হেৰি নকৰোঁ বা আকৌ আৰু আগতে ৰাণিং কৰি লওঁ নহয় তাৰপাছতে হেৰি কৰোঁ তাৰপাছত যোনে যি ভাবে ভাবি থাকিব আৰু উপায় নাই আৰু কিছুমানে যেতিয়া সেইখিনি সময়ত ৰানিং কৰি থাকোঁ ন কেতিয়াবা ক'ৰবাত লগ পালে কাষত আহিব দৌৰি আহি পেলাই মানে আৰু কি আৰু ৰিয়েকশ্যনটো এইটো চেহেৰা লৈ তুমি এছ আইড ইণ্টাৰভিউ সেনেকুৱা আৰু মানে বোলো কি হ'ল তেতিয়া আৰু একো এন্সাৰ নাহে আৰু মাথাত মানে ট্ৰাই কৰি আছোঁ কি হয় চাওঁ কিন্তু যিখিনি মানুহে বা যিজন মানুহে মোক কৈছিল সেইজন মানুহক নি যদি মই সেইখন ফিল্ডত যিখন ফিল্ডত আমি ৰানিং কৰিছিলোঁ ন সেইখন ফিল্ডত যদি এৰি দিওঁ এক পাক মানে চাৰি পাকটো বাদেই দিয়ক এক পাকটোৱে কমপ্লিট কৰিব নোৱাৰিব মই ক মানে ক'বলৈ গ'লে এটা পাকেই সম্পূৰ্ণ কৰিব নোৱাৰিব কিন্তু মই এইটো চেহেৰা হওক বা যিটো চেহেৰাই নহওক মই যেনেকৈ হ'লেও মই বুলি নহয় আৰু তাত কষ্ট কৰি থকা সকলোৱে চেষ্টা কৰি থকা সকলোৱে ক'ব গ'লে সেই ফিল্ডত আমি ইমানখিনি আৰু কামাণ্ডত যেতিয়া ইণ্টাৰভিউ দিছিলোঁ ন তেতিয়া যি বৰষুণত মানে বোকা ভিডিঅ'টো মোৰ তাত নাই থাকিলে মই দি দিলোঁ হয় বাৰু যেনেকুৱা বোকা আছিল মানে ন সেই বোকা আৰু পিছল মানে ৰানিং কৰি থকাৰ পিছতে আৰু ৰানিং এটাৰ পিছত এটা গ্ৰুপ ৰানিং তো সেই জেগাখিনি কেনেকুৱা হৈ যাব পাৰে ভাবক তো তেনেকুৱা জেগাত আমি ৰানিং পূৰা আমাক কামাণ্ডোত সাত পাক দিছিলে আৰু আছাম পুলিচত চাৰি পাক আছিলে যদিও মই টাইমত সোমাব পৰা নাই বাট সেই চাৰি পাকটোও কমপ্লিট কৰিছিলোঁ কিন্তু টাইম মোৰ লেট হৈ গৈছিল বহুতখিনি আৰু কামাণ্ডোত মোৰ টাইম ইমান বেছি লেট হোৱা নাছিল কামাণ্ডোটো মই সাত পাক পূৰা ক্লিয়াৰ কৰিছোঁ ৰানিং কিন্তু টাইমটো কিবা আছিল অলপ কিবা চাৰি ছেকেণ্ডমান হয়তো মোৰ বেছি হৈ গ'ল সেইকাৰণে মই পাছ নকৰিলোঁ বাৰু বাৰু যি কি নহওক আৰু বাকী এ চাইত মই ৰানিং কৰা নাই কৰিব নাপালোঁ মানে এছ আইত মই ৰিটাৰ্ণটো দিছিলোঁ কিন্তু ভাল নহ'ল আগলৈ আৰু চেষ্টা কৰিম তাৰপাছত আৰু মই এছ এছ চি দিলোঁ এছ এছ চি গুৱাহাটী এছ এছ চিও এবাৰেই দিছিলোঁ বাৰু এছ এছ চিৰ মোৰ মানে কিবা এটা মাৰ্কিং যে বাঢ়ে সেইটো মোৰ নহ'ল আৰু বেলেগ এজনী বাঢ়িল তাই ৰানিং দিব পালে মই ৰানিং দিব নাপালোঁ বাৰু একো নাই যেতিয়া যি আছে হৈ থাকিব আৰু ভাগ্যত বাকী চেষ্টা কৰি যাম আগলৈ কেৱল যে মানে আজি দিছোঁ আজিয়ে হ'ব তেনেকুৱাতো নহয় আৰু কোনো মানুহে জন্মতে ছাকচেছটো লৈ নাহে সকলোৰে সময় লাগে তো ইউটিউব জাৰ্ণিটোৰ ক্ষেত্ৰতে যদি মোক ফাৰ্ষ্ট টাইমতে ধৰক কিছুমানে ডাউন দি দিছিলে তো সেইটো ক্ষেত্ৰত ক'ব গ'লে মই কি ইউটিউব চেনেলটো খোলাৰ লগে লগে মানে মই পপুলাৰিটি পাই যাম নেকি না মই টকা পাম না কি পাম খোলাৰ লগে লগেতো কোনো বস্তু মানে ইমান ইজি নহয় যে মই খোলাৰ লগে লগে কৰিব পাৰিম কিবা এটা যিটো বিচাৰিছোঁ সেইটো পাই যাম তেনেকুৱা নহয় ন মুকেশ আম্বানী ইমান এটা ডাঙৰ বা ইমান ধনী এগৰাকী ব্যক্তি কিন্তু তেওঁ কি জন্মতে সেই কৰি আহিছিল নেকি মানে ছাকচেছটো লৈ আহিছিল নেকি তো তেনেকুৱা কথা তেখেতেও বহুতখিনি পৰিশ্ৰম বহুতখিনি কষ্টৰ ফলত আজি এইখিনি হ'ব পাৰিছে হয়তো বা তেখেতৰ নিচিনা আৰু বহুতখিনি মানুহ আছে এতিয়া আমাৰ হিমন্ত বিশ্ব শৰ্মা তেখেতে কি আগতেই সপোন দেখিছিল যে মই মুখ্যমন্ত্ৰী হ'ম তো সেই বস্তুটো বহুত কষ্ট কৰি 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 তেখেতে আজি হৈ কৰি দেখুৱালে কিন্তু কি যেতিয়া সপোন দেখিছিল তেতিয়াইতো তেখেতে ছাকচেছ হোৱা নাছিল ন বহুতখিনি জাৰ্ণি বহুতখিনি কষ্টৰ ফলত বা বহুতখিনি পাৰ কৰি কৰি আহি আজি এইটো পৰ্যায় পাইছে তো তেনেকুৱা জীৱনটোত আমি সকলো বস্তু মানে হাত দিয়াৰ লগে লগে বা আমি আগবাঢ়ি যোৱাৰ লগে লগে যে হ'ব তেনেকুৱা নহয় মোৰ হিচাপত মই তেনেকৈ ভাবোঁ আপোনালোকে কি ভাবে সেইটো কমেণ্ট কৰিব পাৰোঁ বাৰু যিয়ে নহওক ইটো সিটো বহুত কথা কিছুমান এনেই আৰু বকিলোঁ ভাবিলোঁ আৰু এইবিলাক দেখাই থাকোঁ বিয়াৰ ভিডিঅ' কিবাৰ ভিডিঅ' এইবিলাকে দি থাকোঁ তো আজি মন গ'ল যে আপোনালোকক কিছুমান কথা শ্বেয়াৰ কৰোঁ আজিলৈকে মই লাইভ অহা নাই কেতিয়াও লাইভ দিয়ে পোৱা নাই এনেই আৰু ভাবিলোঁ ভিডিঅ' যিহেতু দিওঁৱে আজি এনেকুৱা এটা অলপ বেলেগ ভিডিঅ' দি চাওঁ দি চাওঁ নহয় দিব মন গ'ল সেইকাৰণে দিওঁ বোলো ভাবিলোঁ কথা পাতি মানে কথাবিলাক শ্বেয়াৰ কৰিব মন যায় ন কেতিয়াবা কাৰোবাৰ ওচৰত আগতে ইমানখিনি মানে বেলেগ মানুহৰ ওচৰত শ্বেয়াৰ কৰোঁ যদিও মানে ভিডিঅ'ত ক'ব কেতিয়াবা ইচ্ছাৰ হৈছিল কিন্তু সাহস হোৱা নাছিল আৰু বেলেগক কয় এনে বকি থকাতকৈ ভিডিঅ'ত কোৱাই ভাল আৰু তেনেকৈ ভাবোঁ বাকী ভিডিঅ'সমূহ চাই কেনেকুৱা পায় জনাব আৰু আজিৰে কথাখিনিত যদি হয়তো কিবা ভুলো হ'ব পাৰে তাৰ বাবে ক্ষমা বিচাৰিছোঁ বাৰু শুধৰাই দিব বাকী ভিডিঅ'টো ইমানেই আছিলে আৰু বাকী বেলেগ একো নেদেখাওঁ আজি এইখিনিয়ে চাই কেনেকুৱা পায় কি পায় জনাই থাকিব বাকী ভিডিঅ'বোৰ চাই থাকিব আকৌ লগ পাম নেক্সট এটা ভিডিঅ'ত তো তেতিয়ালৈ পাই বাই